এক বিশেষ প্ৰতিবেদন লৈ আহিছো এই মুহূৰ্তত আৰু মই পাপুৰি অখিল গগৈ মুখত আখৈ ফুটা দি ফুটা এটা শব্দ সিন্ডিকেট সিন্ডিকেট আৰু সিন্ডিকেট অসমত সিন্ডিকেট চলে আৰু এই সিন্ডিকেট ৰাজ বা কোনে শাসন কৰিছে লগতে তেওঁ মুখ্যমন্ত্ৰীকো এই ক্ষেত্ৰত হাঙুৰ খুৱাই লৈ পেলাই এই কথাও কোৱা আমি শুনিবলৈ পাইছোঁ বা ভাষ্যত আমি শুনাম আমি দিম আমাৰ হাতত আৰুখিনি ভাষ্য আছে যত তেওঁ কয় যে মুখ্য সহযোগী কোন মন্ত্ৰী পীযুষ হাজৰিকা চৰকাৰখনৰ কথা কোৱাৰ লগে লগে জাঙুৰ খাই উঠা অখিল গগৈ বিধায়ক অখিল গগৈ মুখ্যমন্ত্ৰীক একেবাৰে যেন চকু পাৰি দেখিব নোৱাৰা এগৰাকী বিধায়ক অখিল গগৈ আৰু সেই অখিল গগৈ যেতিয়াই মুখ্যমন্ত্ৰীগৰাকী তেওঁৰ সমষ্টিলৈ শিৱসাগৰলৈ গৈছিল তেতিয়া তেওঁৰ মুখত কিন্তু এটা মিচিকীয়া হাঁহি বিৰিঙি উঠিছিল সেই সময়ত হয়তো সকলোৱে ভাবিছিল যে অখিল গগৈৰ মুখ্যমন্ত্ৰী যেতিয়া একেবাৰে ওচৰ চাপিছে কি হ'ব পাৰে কি কথা পাতিব পাৰে কিন্তু দেখিবলৈ পোৱা গ'ল প্ৰায় বন্ধুত্বসুলভভাৱে দুয়োগৰাকীয়ে সমষ্টিৰ কথা পাতিলে ভাল লাগিল সমষ্টিৰ কথা পাতিছে সমষ্টিৰ উন্নয়নৰ কথা পাতিছে কাৰণ যিহেতু অখিল গগৈয়ে সমষ্টিৰ সম্পূৰ্ণৰূপে তেওঁ দায়িত্ব পালন কৰিছে তেওঁ যিখিনিয়ে বিচাৰিছে চৰকাৰৰ তৰফৰ পৰা সেইখিনিয়ে তেওঁক দিয়াও দেখিবলৈ পোৱা গৈছে ক'ৰবাত ক'ৰবাত হয়তো আধৰুৱা ৰৈছে সেয়াও নিশ্চয় দিব যিয়ে নহওক তেওঁৰ সমষ্টিত যেতিয়াই মুখ্যমন্ত্ৰীগৰাকী গৈছে তেওঁ আনকি আমি এনেকুৱাও দৃশ্য আমাৰ হাতত আহি পৰিছিল যে তেওঁ সুন্দৰকৈ সোমাই গৈছিল তেওঁ মুখ্যমন্ত্ৰী হাঁহি হাঁহি তেওঁ সাংবাদিকক ৰ'ব ৰ'ব বুলি কয় তেওঁ মুখ্যমন্ত্ৰীৰ পিছে পিছে গৈছিল দুয়োজনক দেখিবলৈ পোৱা গৈছিল অত্যন্ত যেন ঘনিষ্ঠ দুয়োগৰাকী কিন্তু যেতিয়াই সাংবাদিকে এই ঘনিষ্ঠতাৰ প্ৰশ্ন উত্থাপন কৰে তেতিয়াই কিন্তু অখিল গগৈ হওক বা মুখ্যমন্ত্ৰীগৰাকীয়ে হওক তেওঁলোকৰ উত্তৰবোৰ অলপ বেলেগ হয় গতিকে অখিল গগৈৰ আমি সেই ৰূপটো দেখিবলৈ পাইছিলোঁ যেতিয়া মুখ্যমন্ত্ৰীগৰাকী তাত গৈছিল তেতিয়াও ৰাইজৰ হয়তো মুখ মেল খাই গৈছিল যে অখিল গগৈ আৰু মুখ্যমন্ত্ৰীৰ মাজত ইমান ভাল সম্পৰ্ক গতিকে সেয়া আছিল এটা অন্য এটা কথা কিন্তু এইবাৰ আমি আৰু এটা কথা শুনাবলৈ ওলাইছোঁ আৰু এটা কথা বুলি নহয় আচলতে প্ৰায়ে দেখিবলৈ পোৱা যায় যে প্ৰায় যেন কিছু হয় ৰাজনৈতিক যুদ্ধ থাকে এতিয়া তেওঁলোকৰ মুখত হয়তো এইটো এটা উত্তৰ হ'ব যে ৰাজনৈতিক ক্ষেত্ৰখনত আমি এনেকুৱা ধৰণে ইজনে সিজনৰ দুখ আমি দেখুৱাম ঠিকেই হয় বিৰোধী মানেই হৈছে দুখ দেখুওৱা শাসকীয় পক্ষৰ গতিকে তেওঁলোকে তেওঁলোকৰ কৰ্তব্য পালন কৰা ঠিকেই দেখিবলৈ পোৱা যায় কিন্তু যেতিয়া প্ৰশংসা কৰে সেই প্ৰশংসাৰ এটা সীমা থাকে আটাইতকৈ কৰ্মদক্ষ মন্ত্ৰী মন্ত্ৰী পীযুষ হাজৰিকা সেই কথা যেতিয়া অখিল গগৈ কয় তেতিয়া হয়তো ৰাইজ পুনৰ এবাৰ বিভ্ৰান্ত হৈ পৰে যে অখিল গগৈ কৈছেনে এই কথা য'ত আমি সেই ভাষ্যখিনি শুনাম আৰু কিছু কথা শুনাবলৈ আমি চেষ্টা কৰিম য'ত মন্ত্ৰী পীযুষ হাজৰিকাক লক্ষ্য কৰি লৈছিল অখিল গগৈ আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ হে গতিকে এনেকুৱা ধৰণৰ আমাৰ হাতত আৰু বহুত ভাষ্য আছে বা প্ৰত্যেকটো সংবাদ মাধ্যমৰ হাতত বহুখিনি ভাষ্য আছে ঠিকেই কথাবোৰ বিৰোধী মানেই হৈছে দুখ দেখুৱাই দিয়া বিৰোধী মানেই হৈছে শাসকীয় পক্ষ সমালোচনা কৰা কিন্তু প্ৰশংসাও কৰিব পাৰে কোনেও তাত মানা নাই কৰা কিন্তু এনেকুৱা ধৰণৰ প্ৰশংসা কৰাৰ পিছত ৰাইজৰ মনত এটাই প্ৰশ্ন হয় এয়া আমি কি শুনিছোঁ বা এয়া আমি কি দেখিছোঁ কালি যেতিয়া দেখিবলৈ পোৱা গৈছিলে কালি যেতিয়া মন্ত্ৰীগৰাকীয়ে তাত এটা কথা অখিল গগৈ কৈছে যে যেতিয়াই সমস্যাত পৰে যেতিয়াই কথা কোৱা হয় তেতিয়াই প্ৰত্যেকটো সমস্যাৰ মানে উত্তৰ দিবৰ বাবে মন্ত্ৰী পীযুষ হাজৰিকা আহি কম সময়ৰ ভিতৰত সেই স্থানত তেওঁ উপস্থিত হয়হি সেইবাবে তেওঁ কৰ্মদক্ষ মন্ত্ৰী কি কৈছিল সেয়াও আমি শুনাই ল'ব বিচাৰিছোঁ আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ হে মানে আটাইতকৈ এক্টিভ সমৰ্থন কিন্তু এতিয়া আমাৰ শিৱসাগৰৰ কাৰণে প্ৰজেক্টকেইটা অনাটো মেইন হয় প্ৰশংসাত পঞ্চমুখ এবাৰ অখিল গগৈ দুয়োগৰাকীকে সাৱতা সাৱতিকৈ অহাও দেখিবলৈ পোৱা গৈছে যেতিয়াই কংগ্ৰেছক সমালোচনা কৰি থকা সৰকা কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই তেতিয়া অখিল গগৈৰ মুখত হাঁহি দেখিবলৈ পোৱা গৈছে য'ত নেকি আমি ইতিমধ্যে কৈছোৱেই যে এতিয়া যিহেতু এটা এটা এই ক্ষেত্ৰত এয়া আমি ৰাইজৰ দলেই হওক বা এ জে পিয়ে হওক বা কংগ্ৰেছেই হওক এটা যিহেতু তেওঁলোকৰ মিত্ৰতা হৈছে এটা গোটবন্ধন হৈছে গতিকে তাত তাৰ পিছতো যেতিয়া সমালোচনা কৰা হৈছে তেতিয়া কিন্তু খুব সুন্দৰকৈ হাঁহি মাৰিছে অখিল গগৈ গতিকে এতিয়া কথা হৈছে মন্ত্ৰী পীযুষ হাজৰিকাৰ নিজৰ ঠাইত আছে তেওঁ নিজৰ সেই স্থানলৈ তেওঁ গৈছে তেওঁ পৰ্যবেক্ষণ কৰিছে আৰু তাত থকা বিধায়কগৰাকীৰ সৈতে তেওঁ কথা পাতিছে যেনেকুৱা ধৰণে তেওঁলোকে কথা পাতিব লাগে তেনেধৰণে পাতিছে আৰু তেওঁলোকৰ স্থিতিত তেওঁলোকক দেখিবলৈ পোৱা গৈছে কিন্তু অখিল গগৈৰ যিকেইগৰাকী সমৰ্থক বা অখিল গগৈক লৈ সাধাৰণ ৰাইজৰ মনত যিমানবোৰ প্ৰশ্ন থাকে সমষ্টিবাসীৰ মনত যিমানবোৰ প্ৰশ্ন থাকে যে অখিল গগৈ তেওঁলোকক তেওঁলোকৰ সমস্যাৰ সমাধান দিব পাৰিব কিন্তু সেই অখিল গগৈ আমি এইটো ক'বলৈ যোৱা নাই যে শত্ৰুতা কৰক বা পীযুষ হাজৰিকাৰ প্ৰশংসা নকৰক কৰক কিন্তু দুটা তিনিটা ৰূপ যেতিয়া দেখিবলৈ পোৱা যায় বিশেষকৈ অখিল গগৈক লৈ তেতিয়া নিশ্চয় সাধাৰণ ৰাইজৰ মনত প্ৰশ্ন উঠিব অখিল গগৈ প্ৰকৃততে কাক বা অখিল গগৈ
এনেকুৱা ধৰণৰ বন্ধুত্বসুলভ আচৰণ কৰাটো ডাঙৰ কথা নহয় কিন্তু এনেকুৱা ধৰণৰ প্ৰশংসাবোৰে আচলতে ৰাইজৰ মনত বিশেষভাৱে অখিল গগৈৰ ক্ষেত্ৰত যথেষ্ট প্ৰশ্নৰ অৱতাৰণা কৰে আৰু ইয়াৰে সৈতে বিশেষ প্ৰতিবেদনৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।